বহি আছো তো অবশ্যই ঘর আছে কাম লাগিছে তোমার রোদত বহু এতিয়া লাহে ধীরে বনাম ইমান খোৱা মানুহনো কোন আছে সেইটো কাৰণে লাহে ধীরে বনালেও হ'ব চু অকমান ঠাণ্ডা দিনত ৰ'দত বহাটোৱে বহুত মানে ভাল লাগে আৰু দেই অইন হওক নহওক ৰ'দত বহিলে মানে বহুত ভাল লাগে গাটো আৰু এনেও বহিব লাগে ৰ'দটো অকণমান স্বাস্থ্যৰ কাৰণে প্ৰয়োজনীয় অৱশ্যে গৰম দিনতে ইয়াক গালি পাৰোঁ চাওকচোন এবাৰ দুবাৰ নহয় তিনিবাৰমান গ'লোঁ ক'ত গ'লোঁ আপোনালোকক দেখাম আপোনালোকে চাই থাকক অন্য জেগাত নহয় ভালে মানে লেটিনত গৈ আহিলোঁ তিনিবাৰমান ডাঙৰ কথা চবেই যায় হয় নাই দিনটোত কোনে নাযায় ক'বচোন দিনটোত নহয় মানে মাহে ক'লে একো নাযায় বৰ মানে লাগিছে ঐ দিনবোৰ এইখিনিখিনি আছে আৰু এইখিনি আছে এইটো ধুবলৈ ফুলো নে নুফুলো কৈ আধা মেলা কলিটি ফুটো নে নুফুটো কৈ আধা মেলা পাহিটি উঠত মোৰ উঠত হাঁহিটি লৈ পাহৰি দিয়ে আরে কেনা কে চাহতে হো মন কোন আমার খেলা আছে দেখে ফলে ক্রিকেট আজি ক্রিকেট ওয়ার্ল্ড কাপ হয়ে হেৰি হৈ আছে তো ফাইনাল হেতু কারণে মানে একদম আমার ইয়াত মুখ সাউন্ডত লগাই দিছে হোক গেটত তেলকেটা সকল একদম ডাঙরকে মানে হেৰি লগাই দিছে সেইটো কি কয় বোর্ড লগাই পিনে একদম পুরা চাব পাকে মানে লগাই দিছে আর ইয়া সন্ধিয়া মোকে শিওর শুনব কি চাব মানে তো হুম বলে ভাবিছিল না অকন হওয়া নহল মোবাইলত হেৰি কৰিম ভাবিছিলোঁ এডিটিং কৰিম যে এডিটিং কৰাও নহ'ল মানে ইমানেই চিঞৰ বাখৰ এখন মানে গেম চোৱাত মানে আৰু এয়া বৰ্তমান হাজবেণ্ডৰ কাৰণে ৰুটি লৈ গৈছোঁ দুপৰীয়া যিহেতু আপোনালোকক দেখাইছিলোঁ মাংস আছিলে সেই মাংসই অলপ লৈ গৈছোঁ আৰু তাৰ কাৰণে জোন অলপ আৰু এয়া মই বৰ্তমান নি আছোঁ আৰু মোৰ নিজৰ কাৰণেও চাহ আৰু ৰুটি মইতো চাহৰ লগতে খাই দিওঁ ইমান আমাৰ ঘৰত আছে নহয় বৰল সেইদিনাখন খেদিলে এটা আহিছোঁ খেদাৰ পিছত আকৌ বৰল বৰল বৰলৈ বনাই চাওক কি কৰিলে যাব ক'বচোন উপায়টো দিব আৰু এয়াই আমাৰ সন্ধিয়া ৰাতি সন্ধিয়া মানে কি আৰু ৰাতিৰ ভাত মোৰ ভাত হাজবেণ্ডৰ ভাত এয়া বুট দাইল আৰু এয়া চানা মোক কেঁচা চানা এনেকৈ যে পিঁয়াজ আৰু জলকীয়া দি খাওঁৱেই মানে আৰু এয়া নিউটেলা আলু ভাজি যিহেতু আজি আমাৰ নিৰামিষ আৰু ইয়াৰ পানীটোতো লাগিবই আজি ভাবিছোঁ চুলিখিনি ধুম কালি মানে ইমান ভয়ানককৈ তেল লগালোঁ আৰু ইয়াৰ ফণি দুখন দেখিছে নহয় এই দুখন মানে ধুম ইমান মানে লেতেৰা হয় নহয় ইমান বাৰু লেতেৰা হয় নাই এখন বাৰু তাৰ হয় আৰু এখন মোৰ হয় মোৰখন ইমান লেতেৰা নহয় কিন্তু আজি তেল লগালোঁ যে সেইটো নাচাবি মোৰ লাগ লাগে নহয় মানে কাউৰী এজনী কৈছোঁ চাই আছে সি যা যা আৰু ইমান কিখন কৰিছোঁ নহয় চুলিখিনিৰ কাৰণে মানে চুলিখিনি মোৰ যে মোৰ কেলৈ সৰিছে ইমান মানে আৰু উফিও হৈছে নোহোৱা নহয় দেই মিছা কথা নকওঁ উফিও বহুত হৈছে সেইটো কাৰণে চুলিখিনি সৰিছে নেকি আৰু মানে কঁকালৰ তলৰ পৰা মানে অলপ গৈছে আৰু যোন যোনটো জেগালৈকে আপোনালোকক ক'ব নোৱাৰোঁ দেই সেইটো জেগালৈকে চুলিখিনি গৈছে বাৰু ভাবি ল'ব হা বেয়া নহ'ব কাৰণ মোৰ বুলি নহয় চবৰে আছে নে সেইটো কাৰণে কৈছোঁ মানে মানে টিকালৈকে গৈছে চুলিখিনি কিন্তু আৰু নেবাঢ়িছে কিয় জানো কিবা যদি উপায় চুপায় যদি জানে তেতিয়াহ'লে দিবচোন কিয়নো চুলিখিনি দীঘল কৰিবলৈ মোৰ বিৰাট মন যায় মানে আৰু এতিয়া অকণ চবেই কয় দীঘল হৈছে দেই চুলিখিনি বহুত দীঘল কিন্তু আৰু দীঘল কৰিবলৈ মন গৈছে মানে বহুত দীঘল কৰিবলৈ মন গৈছে মানে যাৰ যোনে চালে মানে ৱাও মানে কোনোবা এজনী যদি চায় তাইৰ চুলিখিনি ইমান দীঘল মোৰ যদি হ'লহেঁতেন মানে এনেকুৱা ভাৱ এটা যদি হ'লহেঁতেন বাকী একো নালাগে বাৰু মোৰ চুলিখিনি কিন্তু মই বহুত মানে ভাল ভাল পাওঁ মানে বহুত কিবাকিবি কওঁ জবাব ফুলৰ পাত দি ধুওঁ নহ'ব আৰু কিনো কৈ ভিডিঅ' বনাই আছোঁ ভাত ভাত অলপ লাহে ধীৰে বনাম আৰু উপায়ো নাই দুটা মানুহ সেইটো কাৰণে চাহ খালোৱেই আৰু পানী মই দি থৈছোঁ ফিল্টাৰ পানী ফিল্টাৰ মানে টিউবৱেলৰ পানী ধুব নোৱাৰি আমাৰ বহুত আইৰণ আছে বহুত আইৰণ মানে আৰু এতিয়া টিউবৱেল ফিল্টাৰ কৰিছোঁ ফিল্টাৰ কৰিবলৈও ইমান সময় লাগে ফিল্টাৰ চুলিখিনি ধুওঁতে ধুওঁতে ইমান সময় লাগে আৰু আজি তাতে বতৰটো চাওকচোন কেনেকুৱা কৰিছে ডাৱৰীয়া ডাৱৰীয়া নিচিনা ইমান ৰ'দ নাই মানে আৰু চুলিখিনি শুকাব যে মোৰ সন্দেহে লাগিছে আৰু চুলি নুশুকোৱালৈকে মানে আৰু ঠাণ্ডা দিনত মোৰ এইটোৱে প্ৰব্লেম আৰু কফ নিচিনা হৈ যায় মানে কাঁহি কাঁহি থাকিব নোৱাৰোঁ সেইকাৰণে চুলি ধুবলৈও মানে যায় উপায়ো নাই নুধুলেওতো নহ'ব ন শৰীৰৰ এটা অংগ চুলি মাথা অংগ নহয় বাৰু মাথাটোতো হয় ন সেইটো লাগি থাকে ন কিন্তু উখল মাখল হ'লে খজুৱাই থাকে থাকিব নোৱাৰি সেইটো কাৰণে মানে কেইদিনমানৰ মূৰে মূৰে মই ধুওঁৱেই মই নোৱাৰোঁ সহ্য কৰিবলৈ বেছি মানুহ লেতেৰা হ'লে মানে আৰু এতিয়া উপায়ো নাই এতিয়া চুলিত তেল লগাই থৈছোঁ ইমান গৰম লাগিছে
আৰু মই বেছি পক পক হোৱা যেন লাগে নেকি আপোনালোকৰ বাৰু। আমাৰ ধুনুগণে কালি কৈছে, এনহান কৈছে, কালি নহয় পৰখিনে চতকী কৈছে, তুমি ইমান কথা কোৱা, ইমান কথা কোৱা, তোমাৰ আমনি নালাগেনে বাৰু কথা কৈ কৈ, মোৰ শুনিয়ে উহ গদ কেনেকুৱা লাগি গৈছে বুলি কৈছে। কিনো ক'ব আৰু, কওঁ গালিও খাওঁ আৰু মানুহজনৰ পৰাও গালি খাওঁ, সিও গালি দিয়ে বোলে ইমান কথা বেছি কওঁ, উফ মনে মনে থাকচোন অকণমান দেৰি বুলি কয়, কিন্তু নোৱাৰোঁ। সেইকাৰণেতো মই মুখচতে ক'ম ন, মই বেয়া দেখিলে কমেই, আকৌ নোকোৱাকে নাথাকো। এটা বাইকখন ইমান লেতেৰা হৈ আছে এইখন, কি দেখিম চাবলৈ, বহুত গাড়ীটো বহুত এটাৰে বা দুবাহ বাহ কৰি বাইকখন বাইকখন দুবাৰ লিখি দিছোঁ। ও এতিয়া আমাৰ ঘৰত কোনো নাই, চব পূজা পাতিছে, পূজাত গ'ল। ঔ এতিয়া ৰ'ব, লাইটটো জ্বলাই মানে পাপাই দৰ্জাখন লগাই থ'ব কৈছে, যিহেতু মই অকলে আছোঁ সেইটো কাৰণে, আৰু অকলে বাৰু নাই, হাজবেণ্ড আছে, সিটো ওপৰত আছে, মই তলত আছোঁ, অকলে অকলে কামবিলাক এতিয়া তলত কৰি থাকিম, আৰু ইয়াত লাইটটো অফ কৰি লওঁ, এতিয়া এটা এটাকৈ কাম কৰি থাকিম আৰু, কি কৰিম কৰিম আৰু, প্ৰথমতে ভাত বনাম, তাৰপিছত অন্য ৰকমৰ কিবাকিবি কামবিলাক আছে সেইবিলাক কৰি ল'ম, চুলিখিনি ধুই ল'ম, আৰু ইমান তেল লগাই থ'লোঁ, এতিয়া ঝপঝপীয়া তেলিৰাম তেলিৰাম বনি আছোঁ, গংগু তেলি, আৰু এতিয়া চাওঁ, আৰু চব্জি আনিব দিলোঁ, চব্জি চাবতে আমি দুটা মানুহৰ কাৰণে কিমান কি আনিব দিলোঁ।